কৃষ্ণ ভাৱনামাৰ্গত কিছু অগ্ৰগতি লাভ কৰি যিজনে এবাৰ পৰম পুৰুষ শ্ৰীকৃষ্ণৰ সৌন্দৰ্যৰ আস্বাদ লাভ কৰিছে তেওঁৰ বাবে পাৰ্থিৱ জগতৰ নিৰ্জীৱ পাৰ্থিৱ উপভোগৰ বিষয়বিলাকৰ প্ৰতি আৰু কোনো আকৰ্ষণেই নাথাকে গতিকে ইন্দ্ৰীয় সুখৰ বিষয়বিলাকৰ ক্ষেত্ৰত যি বাধা নিষেধ আছে সেইবিলাক অল্প জ্ঞানসম্পন্ন নতুন শব্দবিলাকৰ বাবেহে কৃষ্ণ ভাৱনামৃতৰ স্বাদ লাভ নকৰালৈকেহে সেই নিষেধ বিলাক মানি চলাৰ প্ৰয়োজন আছে যিজনৰ অন্তৰত কৃষ্ণ ভাৱনা অমৃতৰ উদয় হৈছে সেইজনৰ মনৰ পৰা পাৰ্থিৱ ভোগৰ প্ৰতি থকা হেঁপাহ নিজেই নিজেই আঁতৰি যায় ততাহয়া পুৰুষিত ইন্দ্ৰিয়ানী প্ৰমাৰ্থানী ষাঠি শ্লোকত ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে হে অৰ্জুন ইন্দ্ৰবিলাক ইমানেই শক্তিশালী আৰু উত্তৰাৱল যে আনকি বিবেক সম্পন্ন লোক এজনে সিহঁতক সংযত কৰিবলৈ চেষ্টা কৰা স্বত্বেও সিহঁতে মনটোক বলেৰে সৰি নিয়ে কেৱল সংযম আৰু নিষেধৰ দ্বাৰা ইন্দ্ৰিয় বশত নাথাকে সমৰ্পণৰ লগত ঈশ্বৰ চিন্তা অনিবাৰ্য ঈশ্বৰ চিন্তা অবিহনে বিষয়ৰ চিন্তনহে বেছি হয় ইন্দ্ৰিয়ক ঈশ্বৰ চিন্তাত লগোৱাৰ উত্তম উদাহৰণ শ্ৰীমদ ভাগৱতমত ন নম্বৰ স্কন্ধত দিয়া আছে যে ৰজা অম্বৰীশে কিদৰে তেওঁৰ সকলো ইন্দ্ৰিয়ক ঈশ্বৰ চিন্তাত লগাইছিল ৰজা অম্বৰীশে প্ৰথমে নিজৰ মনটো কৃষ্ণৰ চৰণ কমলৰ চিন্তাত নিয়োজিত কৰিলে তাৰ পাছত তেওঁ বাক্য প্ৰয়োগ কৰিলে ভগৱানৰ গুণানুকীৰ্তন কৰিবৰ বাবে হাত দুখন নিয়োগ কৰিলে কৃষ্ণৰ মন্দিৰ আদি পৰিষ্কাৰ কৰা কামত কাণ দুখন নিয়োগ কৰিলে ভগৱানৰ লীলাৰ বিষয়ে সৎ কথা শুনাৰ কামত চকু দুটা নিয়োগ কৰিলে ভগৱানৰ দিব্য ৰূপ দৰ্শনত স্পৰ্শেন্দ্ৰীয়ক নিয়োগ কৰিলে ভগৱানৰ ভক্ত ভৃত্তসকলৰ স্পৰ্শ লাভৰ বাবে ঘ্ৰাণেন্দ্ৰীয়ক নিয়োগ কৰিলে ভগৱানৰ চৰণত অৰ্পিত পদুম ফুলৰ ঘ্ৰাণ লোৱাৰ কামত জিভাক নিয়োগ কৰিলে ভগৱানৰ চৰণত অৰ্পণ কৰা তুলসীৰ সোৱাদ ল'বৰ বাবে খৰি দুখনক লগালে তীৰ্থ ক্ষেত্ৰ আৰু ভগৱানৰ মন্দিৰ ভ্ৰমণৰ কামত মূৰটোক ব্যৱহাৰ কৰিলে কৃষ্ণক প্ৰণাম জনোৱাত আৰু তেওঁৰ কামনাক নিয়োগ কৰিলে ভগৱানৰ ইচ্ছাক পৰিপূৰ্ণ কৰাৰ বাবে এই ধৰণৰ আধ্যাত্মিক কৰ্মবিলাক উত্তম ভক্তসকলৰ বাবেহে যোগ্য এই সকলো গুণে অম্বৰীচক ভগৱানৰ এজন মৎকৰ ভক্ত কৰি তুলিছিল তেওঁ এটা ঘৰৰ ভিতৰত থকা সকলো বস্তুকে অগ্নিয়ে যেনেকৈ দগ্ধ কৰিব পাৰে তেনেদৰে যোগীৰ হৃদয়ত অৱস্থিত ভগৱান বিষ্ণুৱেও সকলো ধৰণৰ অপবিত্ৰতা দগ্ধ কৰিব পাৰে যোগসূত্ৰই বিষ্ণুৰ ধ্যান কৰাৰ কথাহে কৈছে কিন্তু শূন্যৰ ধ্যান কৰাৰ কথা কোৱা নাই যিসকল তথাকথিত যোগীয়ে বিষ্ণুৰ বাহিৰে আন কিহবাৰ ধ্যান কৰিছে তেওঁলোকে মিছাতে এটা মৰিচিকাৰ পিছত খেদি গৈ সময় অথলে নিয়াইছে আমি কৃষ্ণ ভাৱনা সম্পন্ন হব লাগে ভগৱানৰ ভক্তিতে নিমগ্ন থাকিব লাগে এইটোৱেই প্ৰকৃত যুগৰ উদ্দেশ্য তানি চৰ্বানী সংগম্যায়ুক্ত চিত মাত পাৰা বেহি এশ্য ইন্দ্ৰিয়াণী তজ্ঞ প্ৰতিষ্ঠিতা যিজনে এই সকলো ইন্দ্ৰিয়কে সংযত কৰি কেৱল মোৰ চিন্তাতে নিমগ্ন হৈ থাকি সকলো ইন্দ্ৰিয়কে বশীভূত কৰিছে তেওঁৰেই বুদ্ধি স্থিৰ অৰ্থাৎ তেওঁেই স্থিত প্ৰজ্ঞ কৃষ্ণ ভাৱনামৃত এনে এটা অপাৰ্থিব মধুৰ বস্তু যে ইয়াৰ উপস্থিতিত পাৰ্থিব আনন্দসমূহ স্বতঃস্ফুটভাৱে অৰুচিকৰ হৈ পৰে কৃষ্ণ ভাৱনামৃতৰ সোৱাদটো ভোকত থকা মানুহ এজনে যথেষ্ট পৰিমাণে তৃপ্তিকৰ পুষ্টিকাৰক বস্তু খাবলৈ পোৱা সোৱাদৰ দৰে হয় ধ্যায় বিষয়া নাপুংসাংগাতে সুখ উপযায়তে চাংগাত চাংগায়তে কামা ক্ৰ কামাত ক্ৰোধ অভিযায়তে যিজনে ইন্দ্ৰিয়ৰ উপভোগৰ বিষয়বিলাকৰ কথা ভাবি থাকে সেই মানুহজনৰ সেই বিষয়বিলাকৰ প্ৰতি আসক্তি জন্মে আসক্তিৰ পৰা কামনাৰ উদ্ভৱ হয় আৰু কামনাৰ পৰাই ক্ৰোধৰ উৎপত্তি হয় যি মানুহে কৃষ্ণ ভাৱনা সম্পন্ন নহয় তেনে মানুহ ইন্দ্ৰিয়ৰ উপভোগৰ বিষয়বিলাকৰ কথা ভাবি থাকোতে পাৰ্থিৱ কামনাৰ বর্ষৱৰ্তী হৈ পৰে ইন্দ্ৰিয়বিলাকক কিবা এটা বিষয়ত ব্যস্ত হৈ থাকিব লাগে যদি ইন্দ্ৰিয়বিলাকক ভগৱানৰ পাৰমাৰ্থিক ভক্তিপূৰ্ণ সেৱাৰ কামত লগোৱা নহয় তেতিয়াহ'লে সিহঁতে পাৰ্থিৱ ভোগৰ চেষ্টাত ব্যস্ত হৈ পৰে পাৰ্থিৱ জগতত স্বৰ্গ ৰাজ্যৰ গ্ৰহবিলাকৰ দেৱতাসকলৰ কথা কবই নালাগে আনকি শিৱ আৰু ব্ৰহ্মাকে ধৰি সকলোৱে ইন্দ্ৰিয়ৰ উপভোগৰ বিষয়ৰ অধীন কৃষ্ণ ভাৱনা সম্পন্ন হোৱাটোৱেই পাৰ্থিৱ জগতত এই আউল লগা পৰিস্থিতিৰ পৰা উদ্ধাৰ পোৱাৰ একমাত্ৰ উপায় শিৱ গভীৰ তপস্যাতে নিমগ্ন আছিল কিন্তু পাৰ্বতীয়ে যেতিয়া ইন্দ্ৰীয়সুখৰ ইচ্ছা জন্মাই তেওঁক বিচলিত কৰি তুলিলে তেওঁ পাৰ্বতীৰ প্ৰস্তাৱত মান্তি হল ফলত কাৰ্তিকৰ জন্ম হল সিদ্ধিলাভৰ ৰহস্য এইটোৱেই গতিকে কৃত্ৰিম নিগ্ৰহৰ দ্বাৰা ইন্দ্ৰিয়ক জোৰ কৰি দমন কৰি ৰখাৰ ক্ষেত্ৰত যিমানেই শক্তি প্ৰয়োগ কৰা নহওক কিয় তথাপি কৃষ্ণ ভাৱনাহীন মানুহ এজনৰ সেই সকলো শক্তি অৱশেষত ব্যৰ্থ হোৱাটো নিশ্চিত কিয়নো ইন্দ্ৰিয় সুখৰ বাবে কৰা সামান্য হেঁপাহেও তেনে মানুহক কামনা চৰিত্ৰাৰ্থ কৰি চেষ্টা কৰাৰ চেষ্টাৰ বাবে উত্তেজিত কৰি তুলিব পাৰে ক্ৰোধাদ ভৱতী চন্মহা চন্মহাত স্মৃতি বিভ্ৰমা স্মৃতি ভংসাদ বুদ্ধি নাচ বুদ্ধিনাশ্যতী ক্ৰোধৰ ফলত মহাভ্ৰমৰ মহাভ্ৰমৰ ফলত স্মৃতিশক্তি বিভ্ৰম হয় স্মৃতিশক্তি বিভ্ৰম হোৱাৰ ফলত বুদ্ধি লোপ পায় আৰু বুদ্ধি লোপ পালে আকৌ পতন ঘটি পাৰ্থিৱ জগতৰ অন্ধকোপত পতিত হয় ইয়াত শ্ৰীকৃষ্ণই জোৰ দিছে যে বিষয়ৰ চিন্তন কৰিব নালাগে সাধকে নাম ৰূপ লীলা আৰু ধাম এইবিলাকৰ ভিতৰত কোনোবাটোত মনটো লগাই ৰাখিব লাগে কৃষ্ণৰ নাম কৃষ্ণৰ ৰূপ কৃষ্ণৰ লীলাসমূহ আৰু তেওঁৰ ধাম এইবিলাকৰ ভিতৰৰ কোনোবাটোত মনটো লগাই ৰাখিব লাগে ভজনত ঢিলা কৰিলে মন বিষয়লৈ গুচি যাব বিষয়ৰ চিন্তনত আসক্তি আহে আসক্তিৰ পৰা কামনা জাগ্ৰত হয় কামনাৰ পূৰ্তিত বাধা আহিলেই ক্ৰোধ আহে ক্ৰোধৰ পৰাই অবিবেকৰ সৃষ্টি হয় অবিবেকৰ পৰাই স্মৃতি বিভ্ৰম হয় স্মৃতি ভ্ৰম হলেই বুদ্ধি নষ্ট হৈ যায় নিষ্কাম কৰ্ম যুগক বুদ্ধি যুগ বুলিও কোৱা হৈছে কামনা জাগৃত হলেই বুদ্ধি যুগ নষ্ট হৈ যায় উদাহৰণস্বৰূপে নিৰ্বিশেষবাদী এজনৰ বাবে ভগৱান বা পৰমাত্মাৰ কোনো কায়িক ৰূপ নাই তেনে ভগৱানে একো ভক্ষণ কৰিব নোৱাৰে বুলিয়েই সকলো ভাল ভাল বস্তুৰ পৰা নিজকে বঞ্চিত কৰে কিন্তু ভক্তজনে ভক্ত এজনে এই কথা বুজি পায় যে কৃষ্ণই হল পৰম ভোক্তা আৰু ভক্তিৰে সৈতে তেওঁক যিহকে দিয়া হয় তাকেই তেওঁ গ্ৰহণ কৰে সেয়েহে ভক্তসকলে ভালৰো ভাল বস্তুবিলাক ভগৱানক দি সেইখিনিকে প্ৰসাদ ৰূপে গ্ৰহণ কৰে এইদৰে প্ৰতিটো বস্তুতে এটা আধ্যাত্মিকতাৰ আৰোপ কৰা হয় আৰু তেনে বস্তু ভোগ কৰিলে পতন হোৱাৰ ভয় নাথাকে কৃষ্ণ ভাৱনাৰে কৃষ্ণৰ কৰুণা ৰূপে যি প্ৰসাদ গ্ৰহণ কৰে অভক্তসকলে তাকে সাধাৰণ পাৰ্থিব দ্ৰব্য বুলি পৰিহাৰ কৰে সেইবাবে কৃত্ৰিম ভাৱে বৈৰাগ্যৰ ভাৱ এটা লৈ থকা বাবে নিৰ্বিশেষ বাদীজনে জীৱনটো উপভোগ কৰিবই নোৱাৰে অথচ মনলে সামান্য পরিমাণে চঞ্চলতা আহিলে তোলকর সংযম বান্ধ ভাগি যায় আর সেই চঞ্চলতায় আকো পার্থিব জীবনের চাকনয়ার মজলে টানি আনে দেশ বিমুক্ত ইন্দ্রেশরণ আত্মবৈশ্য বিধেয় আত্মা প্রসাদম অধিগস্যতী কিন্তু যাক্তির নিজের উপরতে নিজর নিয়ন্ত্রণ আছে তেনে ব্যক্তিয়ে ৰাগ আৰু দেশৰ পৰা মুক্ত তেওঁ নিজৰ বস হৈ থকা ইন্দ্ৰ বিলাকৰ সহায়েৰে বিষয়বিলাকৰ উপভোগ কৰিও ভগৱানৰ কৃপা লাভ কৰিব পাৰে এই কথা আগতেই প্ৰাখ্যা কৰি অহা হৈছে যে কিবা কৃত্ৰিম উপায়েৰে বাহিৰত দেখা পোৱাকৈ ইন্দ্ৰবিলাকক সংযত কৰিব পাৰি কিন্তু ইন্দ্ৰবিলাকক ভগৱানৰ অপাৰ্থিৱ সেৱাৰ কামক নিয়োগ নকৰালৈকে দুনাই পতন হোৱাৰ ভয় থাকি যায় সম্পূৰ্ণ কৃষ্ণ ভাৱনা সম্পন্ন লোক এজনো হয়তো দেখাত ইন্দ্ৰিয়সুখৰ অন্বেষণত থকা যেন লাগিব পাৰে কিন্তু তেওঁৰ যে কৃষ্ণ ভাৱনা আছে সেইবাবে তেওঁৰ ইন্দ্ৰিয়ৰ প্ৰবৃত্তিসমূহৰ প্ৰতি কোনো আকৰ্ষণ নাথাকে কৃষ্ণ ভাৱনা সম্পন্ন ব্যক্তিজনৰ একমাত্ৰ চিন্তাৰ বিষয়টো হল কৃষ্ণৰ সন্তুষ্টি তাৰ বাহিৰে আন একো চিন্তা নাই সেইবাবে তেওঁ সকলো ধৰণৰ আসক্তি আৰু বৈৰাগ্যৰ উৰ্ধত যদি কৃষ্ণই বিচাৰে তেনেহলে সাধাৰণতে যিটো বাঞ্চনীয় নহয় তেনে যিকোনো এটা কামো তেওঁ কৰিব পাৰে আৰু যদি কৃষ্ণই নিবিচাৰে তেনেহলে তেওঁ সাধাৰণতে নিজৰ সন্তোষৰ বাবে যি কৰিলেহেতেন তাকো তেওঁ নকৰে গতিকে কিবা এটা কৰিব নে নকৰে সেইটো তেওঁৰ নিজৰ কথা কাৰণ তেওঁ যি কৰিব সেইটো কৃষ্ণৰ নিৰ্দেশ মতেহে কৰিব এনে এটা কৃষ্ণ ভাৱনা ভগৱানৰ অহত্যুকি কৃপাৰ ফলতহে হয় ভক্তজনে ইন্দ্ৰিয়ৰ উপভোগৰ বিষয়বিলাকৰ মাজতে থাকিও এই কৃপা লাভ কৰিব পাৰে আজিলৈ ইমান